हेलो गाइज, वेलकम टू माय यूट्यूब चेनेल। आशा करूँ आपनालोक सकलो भाले आसे। लास्ट भिडियोत मैं दिसिलो जे आसाम एग्रिकल्चर यूनिवर्सिटी कॉमन एंट्रेंस टेस्टर कोर्स प्रिफारेन्स कोनटो कोर्स कोनखन कलेजत आसे कोनखन कलेज कोनखन ठाइत आसे एई बिषये मैं एटा थुलमुल आभास दिसिलो। मोक बहुते कमेन्टत सुधि आसे जे काउन्सिलिंग आरु एडमिशन प्रसिडिउर केनेकुवा हबो आरु केनेके आगबाढ़िब लागिब। मैं आज ये विषय एटा आभास दिम। लास्ट टाइम काउन्सिलिंग एडमिशन ये गोटेखिनि अनलाइन मोडते हुईसिले कोविडर परिस्थितिर कारणे कमे पाए आपनालोक सकलोए। आरो एबारो आगर दरे माने लास्ट इयारर दरे अनलाइन मोडते हब काउन्सिलिंग आरो एडमिशन। काउन्सिलिंगर एदिन बा दुदिन आगत आपनालोकर इमेलत आरो रेजिस्टार मोबाइल नम्बरत मेसेज आहिब आरो ताते उल्लेख थाकिब जे फार्स्ट दिनाखन किमान रेंकर पुरा किमान रेंकलै काउन्सिलिंग हब आरो नेक्स्ट दिनाखन किमान रेंकर पुरा किमान रेंकलै काउन्सिलिंग हब ए गुटेखिनि कथा मेसेजत थाकिब। लास्ट इयार माइक्रोसफ्ट एपत काउन्सिलिंग प्रसेसटो होइसिले एबार गम नापाउ मय आरो होयतो आपनालोकर मेलत आहिब पारे কোনটো এপত হ'ব বা কিমান ৰেংকলৈ ফাৰ্ষ্ট দিনাখন কাউন্সেলিং হ'ব এই গোটেইখিনি আহিব পাৰে। চেক কৰি থাকিব টাইমে টাইমে মেইল মেছেজ এইবোৰ চেক কৰি থাকিব। আৰু লাষ্ট টাইম হৈছিলে যে মাইক্ৰ'ছফ্ট এপত টাইম মানে যেতিয়া লিংক অ'পেন কৰিছে তেতিয়া মানে কয় আৰু যে কোনখন কলেজত ল'বা এডমিশ্যন কোনটো কোৰ্চত ল'বা এইবোৰ সোধে আৰু সেইখিনি তোমালোকে ভালকৈ ক'বা আৰু তাৰে এপতে ডেছক্ৰিপশ্যন বক্সত বা মেছেজ বক্সত লিংক দিব কিছুমান সেইবিলাক ফিল আপ কৰি কেনে ছাবমিট কৰিবা। আৰু কাউন্সেলিং হোৱাৰ পিছত আকৌ এক্সট্ৰা লিংক দিব তাতে এডমিশ্যনৰ কাৰণে আকৌ এক্সট্ৰা লিংক সেই ফৰ্মখন ফিল আপ কৰি কেনে তাতে ছাবমিট কৰিব লাগিব। মেইলত অহা মেছেজৰ মতে তোমালোকে আগবাঢ়িবা যিখিনি কৰিব লাগে। আৰু বহুতে সুধি আছিল যে ফেটৰ ৰেংক কিমানলৈকে যাব এগ্ৰিকালচাৰৰ কিমান ৰেংকলৈকে যাব। একচুৱেলি কথাটো হ'ল আগতে এণ্ট্ৰেন্স হৈছিলে অকল ভেটেনেৰীৰ কাৰণে আৰু এগ্ৰিকালচাৰ ফিছাৰী হৰ্টিকালচাৰ ছেৰিকালচাৰ এইখিনিৰ যিটো মেৰিট লিষ্ট সেইখিনি আগৰ হায়াৰ ছেকেণ্ডেৰী মাৰ্কছৰ ওপৰত ডিপেণ্ড কৰি কেনে ভাগ কৰা হৈছিল। কিন্তু এইবাৰটো তেনেকুৱা হোৱা নাই, এইবাৰটো কমন এণ্ট্ৰেন্স টেষ্টৰ পৰাই চবখিনি ল'ব। গতিকে মই এটা কথাই ক'ব পাৰিম যে 2019ত ভেটেনেৰীৰ জেনেৰেলৰ 40 ৰেংকলৈকে ষ্টুডেণ্ট লৈছিলে ফাৰ্ষ্ট কাউন্সিলত, তাৰপিছত 73 ৰেংকলৈকে লখিমপুৰ কলেজ অফ ভেটেনেৰী ছায়েন্সত জেনেৰেলৰ লৈছিলে, জেনেৰেল কেটেগৰী ষ্টুডেণ্টক লৈছিলে। আৰু সেইটো হিচাপত মানে ক'ব পাৰি আৰু এটলিষ্ট 80 ৰেংকলৈকে 82 ৰেংকলৈকে ফাৰ্ষ্ট কাউন্সিলৰ জেনেৰেলৰ মানে থাকি যাব, মানে এডমিশ্যন ল'ব পাৰিব। আৰু নেক্সট ছেকেণ্ড কাউন্সিলিঙতো বহুত ষ্টুডেণ্টে পায়, 110 মানলৈকে যায় জেনেৰেলৰ। আৰু মই এটাই ছাজেষ্ট কৰিম যে যিখিনি জেনেৰেল কেটেগৰী ষ্টুডেণ্ট আছে ফেটত যদি ইণ্টাৰেষ্ট আছে তো 200 ৰেংকমানলৈকে চবেই নিজৰ নিজৰ ডকুমেণ্টছবিলাক ঠিক কৰি ৰাখিব, কাৰণ মাজতে ভেকেঞ্চিও থাকি যায়, মানে কোনোবা ষ্টুডেণ্টে এডমিশ্যন বা কাউন্সিলিং প্ৰচেছত এটেণ্ড নকৰে। সেইটো বেচিছত কৈছোঁ যে 200 ৰেংকলৈকে জেনেৰেল কেটেগৰীৰ প্ৰত্যেকজন ষ্টুডেণ্টে যদি ফেটত ইণ্টাৰেষ্ট আছে ডকুমেণ্টছখিনি ঠিক কৰি ৰাখিব। আৰু সেইমতে বাকী যি যি কেটেগৰী আছে মানে এক্সট্ৰা আছে EWS OBC MOBC চবেই নিজৰ নিজৰ ডকুমেণ্টছবিলাক ঠিক কৰি ৰাখিবা। আৰু নেক্সট আহিল এগ্ৰিকালচাৰ। এগ্ৰিকালচাৰতো বহুত ছিট আছে, অসমত 3খন কলেজ আছে, যোৰহাটত আছে, বিশ্বনাথ চাৰিআলি, ধুবুৰীত আছে। গতিকে এটা হোপ আছে যে মানে এটলিষ্ট 500 ৰেংকমানলৈকে বা 450 ৰেংকমানলৈকে এগ্ৰিকালচাৰত ষ্টুডেণ্টে এডমিশ্যন ল'ব পাৰিব, তেনেকা এটা আইডিয়া আছে। আৰু আৰু ফিছাৰীটো আছে 27 ছিট, আৰু সেইটো হিচাপতো ক'ব পাৰি যে মানে যাব আৰু 450 মানলৈকে ছাপোজ ফিছাৰীত পোৱাৰ চান্স আছে। তো মই এটা কথাই ক'ম যে 1500 ৰেংকৰ ভিতৰত যিমান ষ্টুডেণ্ট আছে চবেই নিজৰ নিজৰ ডকুমেণ্টছবিলাক ঠিক কৰি ৰাখিবা যাতে কাউন্সিলিঙত পাৰ্টিচিপেট কৰিব পাৰা, সেইটোৱে ক'ম আৰু। আৰু আজিকালিতো জানাই যে কম্পিটিশ্যন কিমান বেছি হৈছে, গতিকে
যি কোর্স পোৱা মানে এডমিশনটো লৈ ল'বা। আৰু এগ্ৰিকালচাৰৰ পিছতে ফিছাৰীৰ বহুত বেছি ভাল অপৰচুনিটি আছে, প্ৰত্যেকটো কোর্সতে আছে আজিকালি, প্ৰত্যেকটো কোর্সৰে মানে ভেলুবিলাক বাঢ়ি বাঢ়ি গৈ আছে। গতিকে তোমালোকে যিকোনো এটা কোর্সত এডমিশ্যন ল'বলৈকে ট্ৰাই কৰিবা, কাউন্সিলিং এটেণ্ড কৰিবা। আৰু গেপ চাৰ্টিফিকেটৰ কথাটো সুধি আছিলে বহুতে, গতিকে গেপ চাৰ্টিফিকেট তোমালোকে পুলিচ ষ্টেচনত গৈ কেনে বনাই আনিব লাগিব। মই ইয়াৰ আগৰ ভিডিঅ'টোত ডেছক্ৰিপশ্যন বক্সত মই এটা PDFৰ লিংক দিছোঁ, তাতে দিয়া আছে পুলিচ চাৰ্টিফিকেট, মানে পুলিচ ষ্টেচনৰ পৰা যিখন চাৰ্টিফিকেট ল'ব লাগে মানে গেপ চাৰ্টিফিকেট, সেইখন পুলিচ ষ্টেচনৰ পৰা ল'ব লাগিব। আৰু মেডিকেল ফিটনেছ চাৰ্টিফিকেটখনৰো যিটো ফৰ্মেট আছে তাতেই দিয়া আছে PDFটোত, তোমালোকে ডাউনলোড কৰি কিনে চাই ল'বা আৰু সেইমতে তোমালোকে কামবিলাক কৰি যোৱা। আৰু EWS চাৰ্টিফিকেট যদি কোনোবা এতিয়াও বনোৱা নাই তো তাতে ফৰ্মেটটো দিয়া আছে, সেইমতে বনাই ল'বা। গতিকে তোমালোকে নিজৰ নিজৰ ডকুমেণ্টছবোৰ ঠিক কৰি লোৱা আৰু আৰু মেইল চেক কৰি থাকা টাইমে টাইমে, কোনটো মমেণ্টত মেইল আহে সেইটো গম পোৱা নাযায়। আৰু মই চাইছিলোঁ মানে গোটেই অভাৰঅল মেৰিট লিষ্টখন ওলাইছে নেকি, এতিয়ালৈকে ওলোৱা নাই, খুব সম্ভৱ কালি দি দিব পাৰে, তেতিয়া গম পোৱা যাব। এইখিনিয়ে আৰু মই তোমালোকক ক'লোঁ, যদি কিবা ইয়াতকৈ বেছি জানিব লগা আছে মোক কমেণ্টত জনাবা, মই ৰিপ্লাই দিবলৈ ট্ৰাই কৰিম। থেংক ইউ।